Good morning, students. Open page at 20. The paragraph beginning with the policy of apartheid created a deep and lasting wound in my country and my people. The policy of apartheid, যিটো বৰ্ণ বৈষম্য নীতিৰে শ্বেতাংগসকলে আফ্ৰিকা শাসন কৰিছিল, সেই নিষ্ঠুৰ নিৰ্দয় শাসনে মানুহৰ মাজত বৰকৈ দুখৰ সৃষ্টি কৰিছিল। আফ্ৰিকান মানুহে বৰ কষ্ট পাইছিল, দুখ পাইছিল, আঘাতৰ সৃষ্টি কৰিছিল তেওঁলোকৰ অন্তৰত। উণ্ড ইন মাই কাণ্ট্ৰি এণ্ড মাই পিপুল। আৰু সেই আঘাতটো কেনেকুৱা আছিল? ডিপ এণ্ড লাষ্টিং, বহুত গভীৰ আৰু বহু দীৰ্ঘদিন ব্যাপী তেওঁলোকৰ মনত এই আঘাত আছিল। আৰু এই আঘাতটো পাহৰাটো বৰ সহজ কাম নাছিলে। তাকেই পিছত কৈছে, অল অফ আছ উইল স্পেণ্ড মেনি ইয়াৰ্ছ। হয়তো এই আঘাত পাহৰিবলৈ তেওঁলোকে বহুত বছৰ তেওঁলোকে কটাব লাগিব, পাৰ হৈ যাব। তাৰপিছত হয়তো তেওঁলোকে পাহৰিব। ইফ নট জেনেৰেশ্যনছ, যদিও জেনেৰেশ্যন নালাগিব। জেনেৰেশ্যন মানে এ পিৰিয়ড অফ এৰাউণ্ড 30 years, প্ৰায় 30 বছৰ কালক জেনেৰেশ্যন বুলি কোৱা হয়। যদিও হয়তো 30 বছৰ নালাগিব, তথাপি তেওঁলোকে শ্বেতাংগসকলৰ শাসনত যি কষ্ট ভোগ কৰিছিল, সেই কষ্টখিনি পাহৰিবলৈ তেওঁলোকে বহুত বছৰ পাৰ কৰিব লাগিব। তাৰপিছত হয়তো লাহে লাহে তেওঁলোকৰ সেই গভীৰ দুখটো, ৰিকভাৰিং ফ্ৰম ডেট প্ৰফাউণ্ড হাৰ্ট, সেই গভীৰ আঘাত তেওঁলোকে যি পাইছিল শ্বেতাংগসকলৰ শাসনত, সেই গভীৰ আঘাত পাহৰিবলৈ তেওঁলোকক বহুত বছৰ লাগি যাব। যদিও এক জেনেৰেশ্যন নহয়, যদিও 30 years নালাগিব, কিন্তু বহুত বছৰ লাগি যাব সেই দুখ পাহৰিবলৈ। But the decades of oppression and brutality had another unintended effect, and that was that it produced the Oliver Tambo's, the Walter Sisulu's, the Sif Luthulis, the Yusuf Dadus, the Bram Fishers, the Robert Sobukis of our time, men of such extraordinary courage, wisdom, and generosity that their life may never be known again. খুবেই দৰকাৰী, খুবেই গুৰুত্বপূৰ্ণ কথা। কি কৈছে যে শ্বেতাংগসকলৰ শাসনে বছৰ বছৰ ধৰি যি নিৰ্যাতন কৰিছিল, সেই নিৰ্যাতনৰ কিন্তু এটা অপৰিকল্পিতভাৱে এটা ভাল চাইটো আছিল। কি কৈছে? বাট দ্য ডিকেডছ অফ অপাৰেশ্যন এণ্ড ব্ৰুটালিটি, তেওঁলোকে যিটো অত্যাচাৰ কৰিছিল, যিটো পাশবিকতা দেখুৱাইছিল, হেড আনাডাৰ আনইণ্টেণ্ডেড ইফেক্ট, অইন এটা অপৰিকল্পিত ফল এটা হৈছিল, এটা ভাল ৰিজাল্ট হৈছিল। কি? এণ্ড ডেট ৱাজ ডেট ইট প্ৰডিউচড দি অলিভাৰ টেম্বুলছ। এই যে নামবোৰ কৈছে, এনেকুৱা বিশাল ব্যক্তিত্ব সম্পন্ন ব্যক্তিৰ সৃষ্টি কৰিছিল। কাৰণ তেওঁলোকে অত্যাচাৰ ভুগি ভুগি তেওঁলোকে এনেকুৱা অত্যাচাৰ প্ৰশমিত কৰিবলৈ, এনেকুৱা অত্যাচাৰী শাসন উফৰাই দিবলৈ তেওঁলোকৰ অন্তৰত প্ৰতিক্ৰিয়া ভাৱ সৃষ্টি হৈছিল। আৰু তেওঁলোকে আন্দোলনৰ সৃষ্টি কৰিছিল। আৰু আন্দোলন কৰা এনেকুৱা বীৰ পুৰুষসকলৰ জন্ম হৈছিল। আফ্ৰিকানসকলে, শ্বেতাংগসকলে তেওঁলোকক অত্যাচাৰ কৰাৰ সেয়া আছিল ফল। অত্যাচাৰ নকৰা হ'লে হয়তো তেওঁলোকে এনেকুৱা মহান বীৰ পুৰুষসকলক কৃষ্ণাংগসকলে নাপালেহেঁতেন। গতিকে শ্বেতাংগসকলে যি অত্যাচাৰ উৎপীড়ন কৰিছিল, তাৰে এটা ভাল ফল কি? কৃষ্ণাংগসকলৰ মাজৰ পৰা বহুত বীৰ পুৰুষৰ জন্ম হৈছিল। যি পুৰুষসকলৰ নাম আমি পালোঁ, এইকেইটাৰ নাম ভালকৈ মনত ৰাখিবা। আৰু এনেকুৱা তেওঁলোক বীৰ পুৰুষ আছিল, মেন অফ চাচ এক্সট্ৰা অৰ্ডিনাৰী কাৰেজ, উইজডম এণ্ড জেনাৰচিটি ডেট দেয়াৰ লাইক মে নেভাৰ বি ন'ন এগেইন। এনেকুৱা অসাধাৰণ সাহস, এনেকুৱা অসাধাৰণ জ্ঞান আৰু উদাৰতাৰ, মানৱতাৰ জন্ম হৈছিল, যে এনেকুৱা মানুহ হয়তো চাউথ আফ্ৰিকাই আৰু কেতিয়াও নাপাব। Perhaps it requires such depths of oppression to create such heights of character. হয়তো এনেকুৱা অত্যাচাৰৰে প্ৰয়োজন হৈছিল এনেকুৱা বীৰ পুৰুষৰ জন্ম দিবলৈ। তেওঁলোকে অত্যাচাৰ ভুগি ভুগি সহ্য কৰিব নোৱাৰি তেওঁলোকৰ ভিতৰত জুইৰ সৃষ্টি হৈ গৈছিল। আৰু সেই জুয়ে তেওঁলোকক অত্যাধিক সাহসৰ জন্ম দিছিল। তেওঁলোকৰ ভিতৰত কাৰেজ, তেওঁলোকৰ ভিতৰত জ্ঞানৰ সঞ্চাৰ হৈছিল, যে কেনেকৈ তেওঁলোকে তেওঁলোকৰ কৃষ্ণাংগসকলক ৰক্ষা কৰাৰ কাৰণে কেনেকৈ আন্দোলন কৰিব লাগিব। আৰু তেওঁলোকৰ
ভিতৰত দেশৰ মানুহৰ প্ৰতি উদাৰতাৰ ভাৱ আছিল। সেইকাৰণে কৈছে তেওঁলোক কেনেকুৱা মানুহ আছিল, মেন অফ চাচ এক্সট্ৰা অৰ্ডিনাৰী courage, wisdom, and generosity that their like may never be known again. Perhaps it requires such depths of operation to create such heights of character. এনেকুৱা উচ্চ ব্যক্তিত্ব সম্পন্ন মানুহৰ জন্ম হোৱাৰ কাৰণে হয়তো এনেকুৱা অত্যাচাৰৰে প্ৰয়োজন হৈছিল। My country is rich in the minerals and gems that lie beneath its soil. নেলছন মেণ্ডেলাই তেওঁৰ উদ্বোধনী ভাষণত কৈছে যে মোৰ দেশৰ মাটিত কি আছে, মিনাৰেলছ আছে, জেমছ আছে। মিনাৰেলছ খনিজ পদাৰ্থ আৰু জেমছ মণি মুকুতা ৰত্ন আদি তেওঁৰ দেশৰ মাটিত আছে। বাট আই হেভ অলৱেজ known that its greatest wealth is its people. কিন্তু তেওঁ কৈছে যে মোৰ দেশত বহুত মূল্যৱান খনিজ পদাৰ্থ আছে, মণি মুকুতা ৰত্ন আদি আছে, কিন্তু মই এটা কথা জানো যে মোৰ দেশৰ আটাইতকৈ ডাঙৰ সম্পদ হৈছে মোৰ দেশৰ মানুহ। মোৰ দেশৰ আটাইতকৈ ডাঙৰ সম্পদ হৈছে গ্ৰেটেষ্ট ৱেল্থ কি, মোৰ দেশৰ আটাইতকৈ ডাঙৰ মূল্যৱান সম্পদ কি, মোৰ দেশৰ মানুহ। কাৰণ তেওঁৰ দেশৰ এই বীৰ পুৰুষসকলৰ ৰত্নৰ নিচিনা হীৰাতকৈও অধিক মূল্যৱান যেনিবা এইসকল ৰত্ন, এইসকল হীৰাৰ জন্ম নোহোৱা হ'লে চাউথ আফ্ৰিকাৰ শ্বেতাংগসকলৰ শাসনৰ পৰা তেওঁৰ দেশ কেতিয়াও মুক্ত কৰিব নোৱাৰিলেহেঁতেন। সেইকাৰণে তেওঁ বৰ ধুনীয়াকৈ কৈছে, মাই কাণ্ট্ৰি ইজ ৰিচ ইন দ্য মিনাৰেলছ এণ্ড জেমছ that lie beneath its soil, but I have always known that its greatest wealth is its people. ইয়াৰ এই দেশৰ ডাঙৰ সম্পদ হৈছে এই দেশৰ মানুহ। যি দেশৰ মানুহৰ কথা তেওঁ কি কৈছে, ফাইনাৰ এণ্ড ট্ৰুৱাৰ দেন দি পিয়ৰেষ্ট ডায়মণ্ডছ। বিশুদ্ধ হীৰা, নিৰ্ভেজাল হীৰাতকৈও তেওঁৰ দেশৰ মানুহ আটাইতকৈ তেওঁৰ দেশৰ মূল্যৱান সম্পদ বুলি তেওঁ কৈছে। পিছৰ অংশ পিছত পঢ়াই দিম। I shall take up the rest questions on next day. So this is the end of today's class. But students, please read the class and read the lessons very attentively and memorize the answers. So this is the end of today's class. Thank you.